वंसा कल्पतरुभ्यश्च कृपा सिंधुभ्येव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय गुरु शंकर सर्वगुणाकर जाकृ नाहिके उपाम तुहारी शरणौक रेणु शतकोटि बारे को करभु प्रणाम बारे को करभु प्रणाम। श्रीमंत शंकर हरि भक्तर जाना जन कल्पतरु ताहंत विनायी नाहि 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 आमार परम गुरु शंकर माधव अभेद ईश्वर गुरु नाहि दुईटुपर दुहान नामक कीर्तन करिया कृतकृत हुए नर कृतकृत हुए नर। मनीटर लेवल तो कमी आसे हम सच्चिदानंद रूपा विश्वत्पत्यादि हेतवे तापत्रयो विनाशा श्री कृष्णा वसुदेवं सुतं कृष्णं कंससानुदिरुमर्दनं देवकृदयानन्दं कृष्णं वंदे जगद्गुरुं हरिरा मूकं करोति वाचालं पंगुं लंघयते गिरिं यत् कृपा तमहं कृष्णं वंदे जगद्गुरुं। च पिता त्वमेव त्वं
त्वमेव बंधु ससखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव त्वमेव माता च पिता त्वमेव त्वमेव बंधु ससखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव त्वमेव माता च पिता त्वमेव त्वमेव बंधु ससखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव त्वमेव सर्वं मम देव देव त्वमेव सर्वं मम देव देव यन्मंडलं दीपिकार विशालं रत्नो प्रभं तीव्रमनादिरूपं दारिद्र दुख भव भयहरणं च पुनातु मां त्वत्सवितुर्वरेण्यं पुनातु मां त्वत्सवितुर्वरेण्यं पुनातु मां त्वत्सवितुर्वरेण्यं हरि नाम रखे वैकुंठ प्रकाखे प्रेमयमृतरनो दे श्रीमंत शंकरे पार भांगी दिला श्रीमंत शंकरे पार भांगी दिला बहे ब्रह्मांड को भेदे ओ बहे शिवसगर अनुषित हुआ सदु कृष्ण सूर्य नाम समाज उद्योग बृहत्तर शिवसगर राइज एकांत सहयोगित इत जी महापालनम आयोजन दरअसलते इते जन हरिनाम जी अमृतमय धारा समस्त जनर हृदय लेके बहि गई आम कल सन्ध्या एक मान समय और मोर गाड़ी एफाले पार हो गए मैं देखी सचा के समुद्र जेन भकतर समुद्र लानी निशिंगा सूद जेने चाई केवल भकत और भकत कृष्ण सूर्य नाम समाज एक कृतित्व सचा के शलग लगिया আৰু এৰাখবে যি কষ্ট ত্যাগ সকলোখিনিৰ বিনিময়ত শংকৰ মাধৱ দুজনা গুৰুৰ যি বৈকুণ্ঠৰ পৰা নাম অমৃত নমায়নৰ যি প্ৰয়াস বাস্তৱিকতে ইয়াত সফল মণ্ডিত কৰিছে তেখেতলোকে তাৰ কাৰণে সমগ্ৰ শিৱসাগৰবাসী ৰাইজৰ ওচৰত আমি নতমস্তকে সেৱা নিবেদন কৰিলোঁ আৰু মহাপুৰুষৰ এই বাণীৰে আমাৰ অনুষ্ঠান প্ৰাৰম্ভ কৰিছোঁ হরি নাম রকে বৈকুণ্ঠ প্রকাশে প্রেময় অমৃতরণ
শান্ত শঙ্করে পার ভাঙি দিলা শ্রীমন্ত শঙ্করে পার ভাঙি দিলা বহে ব্রহ্মাণ্ড কভে ও thank you.
राम हेन कथा मने धरी ज्ञान तो कर्म तो करी कीर्तन को कुरिबाया दर परम निर्मल ज्ञान भकुति वर्जित भइले तातो सिद्धि नाहिके लुक हीरा सर्वोत्तम जितु कर्म कृष्ण तनुर पिला जेवे ओ क्यों हुए आपुनी विफल आर निंदित सकाम कर्म तारो की को हिबु कथा देखा हरि भकतिर बल हे मोर बाप सकल आय सकल मोर आजन्मर सेवार स्थली परम ऐतिह्यमंडित स्थान শিবসাগৰৰ মাজমজিয়াত অনুষ্ঠিত হোৱা এই মহান পালনাম অনুষ্ঠানৰ আজি সামৰণি দিন আৰু ইয়াতে আমাৰ নিচিনা এগৰাকী মূঢ়মতীক বৈকুণ্ঠৰ কল্পটোৰ মহাভাগৱত শাস্ত্ৰ সংগীতময় ব্যৱস্থাৰ দ্বাৰা পাঠ কৰিবৰ কাৰণে আপোনাক সবে আমন্ত্ৰণ কৰি আজ্ঞা কৰিলে তাৰ কাৰণে আপোনাক সবৰ ওচৰত আমি চিৰকৃতজ্ঞ হৈ ৰলোঁ প্ৰভুসকল আপোনালোকে হয়তো দেখা নাছিল যে অসমত এনেধৰণে সাংগীতিক ব্যৱস্থাৰ দ্বাৰা ভাগৱত পাঠ কৰাৰ পৰম্পৰা কিন্তু সমগ্ৰ ভাৰতবৰ্ষতে যিমান ভাগৱতৰ কথা হয় সকলো এই ধৰণেই হয় বিগত চৈধ্য বছৰে আমি এই ধৰণে পৰিৱেশ্য কলাৰ মাধ্যমেৰে মানে নামঘৰৰ ভিতৰত আমি যেতিয়া কৰোঁ তেতিয়া আমি এনেকৈ নকৰোঁ কিন্তু মঞ্চ বা এনেকুৱা ৰাজহুৱা অনুষ্ঠানত এই ব্যৱস্থাৰ দ্বাৰা আমি এই ভাগৱত কৰোঁ এইকাৰণেই যে যাতে সাংগীতিক ব্যৱস্থাৰ দ্বাৰা উঠি অহা প্ৰজন্মই ভাগৱত শুনি ভাল পায় আৰু তেওঁলোকৰ মন আৰু মানসিকতাত ভাগৱতৰ কিঞ্চিতমান হ'লেও যেন ৰস তেওঁলোকৰ জীৱনত প্ৰৱেশ কৰক কাৰণ আমিবিলাক এতিয়া শিক্ষাৰ প্ৰতি যথেষ্ট দায়বদ্ধতা হ'ল আমাৰ মানুহবোৰৰ আমি ল'ৰা ছোৱালীবিলাকক বহুত উচ্চ মানদণ্ডৰ শিক্ষা অনুষ্ঠানত শিক্ষিত কৰাই লৈ আহোঁ কিন্তু ঘৰলৈ আহি যে ৰাতিপুৱা গুৰু আসনত গৈ শিৰ দোৱাব লাগে পিতৃ মাতৃক ঈশ্বৰ সদৃশ জ্ঞান কৰি যে তেওঁলোকৰ চৰণৰ ধূলি সদায় অভিষেক কৰিব লাগে ভক্তসকলক দেখিলেই প্ৰণিপাত জনাব লাগে জ্যেষ্ঠজনৰ প্ৰতি সৎকাৰ মনোবৃত্তি ৰাখিব লাগে গুৰুসকলৰ প্ৰতি সদ্ভাৱনা ৰাখিব লাগে এই শিক্ষাবিলাক আমি শিকোৱা সেই বিশ্ববিদ্যালয় বা ডাঙৰ ডাঙৰ শিক্ষা অনুষ্ঠানবিলাকত ল'ৰা ছোৱালীয়ে নিদিয়ে পাঠ্যপুথিৰ মাধ্যমেৰে আমাৰ ল'ৰা ছোৱালীবিলাকে এই শিক্ষা আহৰণ কৰিব নোৱাৰে এই শিক্ষাৰ একমাত্ৰ বিশ্ববিদ্যালয়খনে হ'ল মহাপুৰুষ গুৰুজনাই শংকৰ মাধৱে দি থৈ যোৱা এই হৰিনামৰ ক্ষেত্ৰখন আজি এই মঞ্চৰ পৰা সেইখন বিশ্ববিদ্যালয়ৰ শিক্ষা আৰম্ভ হৈছে ল'ৰা ছোৱালীবিলাকে শিকিবলৈ সুবিধা পাইছে যে আমি ধুতি পিন্ধিব লাগে চেলেং ল'ব লাগে ডিঙিত গলা বস্ত্ৰ হৈ সেৱা নিবেদন কৰিব লাগে ভাওনা আমাৰ নিজৰ সংস্কৃতি বৰগীত আমাৰ নিজৰ সংস্কৃতি প্ৰাৰ্থনা আমি গাব লাগে
भक्त সকলৰ প্ৰতি সেৱা জনাব লাগে প্ৰভু অকল এই শিক্ষা মানে গুৰু বুলি কোৱাৰ লগে লগে আদি গুৰু হল পিতৃ মাতৃ গতিকে পিতৃ মাতৃক গুৰু হিচাপে মান্যতা কৰিবৰ কাৰণে বিশেষভাৱে মাতৃগৰাকী পিতৃসকলৰ ভূমিকা দ্বিতীয় স্থানত আমি এটা প্ৰাৰ্থনা গাইছিলোঁ আৰম্ভণিতে তমেব মাতা চ পিতা তমেব প্ৰথমতে মাতৃৰ কথা আহিছে কাশী নৰেশ্বৰ এগৰাকী জীয়ৰী আছিলে যাৰ নাম মদালসা তেওঁ এগৰাকী ৰজাৰ লগত বিয়া হৈছিলে আৰু তেওঁৰ এটা এটাকে চাৰিটা সন্তানে যেতিয়াই ডাঙৰ হৈছে তেওঁলোকে অৰণ্যলৈ সন্যাসী হৈ গুচি গৈছে মানে সন্তানটো যেতিয়া কান্দিছিলে সৰুতে গাখীৰ খাবলৈ কান্দে নহয় শিশুবিলাকে তেতিয়া মদালসা সেই শিশুটোক কোলাত লৈ পেলাই কি বুলি কয় জানে শুদ্ধোচি বুদ্ধোচি নিত্যোচি এই বুলি কয় তাৰমানে কি যে হে জীৱ তুমি যে কান্দিছা তুমি কান্দিব নালাগে তুমি শুদ্ধ তুমি আত্মা তুমি জগতৰ সৰ্বশ্ৰেষ্ঠ ঈশ্বৰৰ পৰা অহা অংগ অংশ গতিকে তুমি এই বিষয় বাসনা সুখক লৈ এতিয়াৰ পৰাই আকুৰগোজ হ'বলৈ ইচ্ছা নকৰিবা মই যদি ইচ্ছা কৰোঁ তোমাক স্তনপান কৰাবও পাৰোঁ নকৰাবও পাৰোঁ কিন্তু এতিয়াৰ পৰাই যদি তুমি কান্দিলে মই তোমাক স্তনপান কৰিবলৈ দিওঁ এটা সময়ত তুমি বিষয়বস্তু এনেকুৱা হৈ যাবা যে কেৱল লাগে আৰু লাগে গতিকে আমি মাতৃবিলাকে আমাৰে মইনা শুবয়ে বাৰীতে বগৰী ৰুবয়ে ডক্টৰ ভূপেন হাজৰিকাই কৈছে যে এনেকুৱা সৰ্বশ্ৰেষ্ঠ গীত মই কিন্তু গাব নোৱাৰিলোঁ হে মা তুমি গালা মইতো পৃথিৱীৰ প্ৰান্তৰে প্ৰান্তৰে গালোঁ গীত কিন্তু তোমাৰ নিচিনা আমাৰে মইনা শুবয়ে ইমান শুৱলা ইমান শুৱলা গীত মই কিন্তু জীৱনত গাব নোৱাৰিলোঁ আৰু প্ৰতিগৰাকী মাতৃহে এই গীত গাব পাৰে শিশুবিলাকক টোপনি নিয়াব পাৰে সিহঁতৰ সমস্ত বেদনা দুখ মাতৃবিলাকে হৃদয়ত লগাই লগাই সিহঁতক শেষ কৰিব পাৰে সকলো বেদনা যেতিয়া সন্তানটো প্ৰচণ্ড জ্বৰত শৰীৰটো উত্তপ্ত হৈ যায় আৰু মাকে বুকুৰ উম লৈ শিশুটিৰ পৰা সমস্ত তাপ যেন নিজৰ শৰীৰলৈ টানি টানি আনি আনি শিশুটিক আৰাম দিব আৰু সেই শিশুটি যিদিনাখন ডাঙৰ হ'ব আৰু বৃদ্ধ মাতৃয়ে যেতিয়া কাষৰ বিছনাখনত কেঁকাই কেঁকাই শুই থাকিব তেতিয়া বোৱাৰীয়েকে গৈ পেলাই ধমকি দিব বোলে অকণমান মনে মনে থাকচোন আমাকো শুবলৈ দে বুলি আৰু সন্তানটো সেইখিনি সময় মৌন হৈ থাকিব কাৰণ তেওঁলোকৰ টোপনি লছ কৰিছে তেওঁলোকৰ বৃদ্ধ মাকে কিন্তু যদি কোনোবা শিশুক আধ্যাত্মিক জ্ঞানেৰে যদি পৰিশীলিত কৰোৱা হয় তেওঁক যদি শিকোৱা হয় যে তোমাৰ মাতৃগৰাকী তোমাৰ জীৱনৰ পৰম সত্য 10 মাহ 10 দিন গৰ্ভ ধাৰণ কৰি এখন জীৱন মৰণ যুঁজৰ লগত যুঁজি যুঁজি তোমাক জন্ম দিছে নিজৰ শৰীৰৰ স্তনপান কৰাই তোমাক ডাঙৰ দীঘল কৰিছে মানুহ কৰিছে জীৱনৰ এটা এটা তত্ত্বক তোমাক মাতৃয়ে শিকাইছে গতিকে সেই মাতৃ আজি শৰীৰৰ যন্ত্ৰণাত কেঁকাই আছে গতিকে যদি সৎ সন্তান হয় তেতিয়াহ'লে তেওঁ কি কৰিব আয়ো এদিন মোৰ জ্বৰ উঠোঁতে তুমি মোক বুকুৰ মাজত কুৰুকি কুৰুকি লৈছিলা আহা আয় আজি মই এবাৰ তোমাক মই এবাৰ বুকুৰ মাজত লওঁ অন্ততঃ মোৰ এই শিলাময় হৃদয়খনৰ উমত তুমি যদি অকণমান শান্তি পোৱা আয় এইবুলি অন্ততঃ বুকুৰ মাজত এবাৰ যদি কোনোবা সন্তানে বৃদ্ধ মাতৃক এবাৰ যদি সাৱটি লয় তেতিয়াহ'লে সেই সন্তানৰ জীৱন ধন্য হৈ যাব মই কওঁ কিন্তু তাকে নকৰি কি হ'ল সৌ যোৰহাটৰ আপোনালোকে দেখিলে অলপতে গুৱাহাটীত মাকে মৰি বিছনাখনতে নৰকংকাল হৈ বিছনাতে গেলি পচি গ'ল কাষতে থকা সন্তানে গমেই নাপালে যে মাক তাতে মৰি থাকিল ধিক্কাৰ এই শিক্ষা ব্যৱস্থা তেওঁলোক হেনো বাহিৰত থাকে ইঞ্জিনিয়াৰ তেওঁলোক হেনো ডাঙৰ উচ্চ শিক্ষিত মই এনেকুৱা উচ্চ শিক্ষিত লোকসকলক
মই আসলে তেওঁলোকৰ এই শিক্ষাৰ কোনো মূল্য নাই বুলি মই আজি তাৰিখত ভাবোঁ। সেইকাৰণে হে প্ৰভুসকল, মই আপোনালোকক কৰজোৰে প্ৰাৰ্থনা কৰিছোঁ, আপোনালোকৰ সন্তানবিলাকক আপোনালোক মদালচাৰ নিচিনা মাতৃ হৈ শিশুকালৰ পৰাই সিহঁতক আধ্যাত্মিক জ্ঞানেৰে পৰিশীলিত কৰিবৰ কাৰণে যত্ন কৰক। হে বাছা, তুমি জীৱ, তুমি স্বতন্ত্ৰ, তুমি পৰম পুৰুষৰ পৰা আহিছা। এই বিষয় জগতখনত তুমি ফচি থাকিব নালাগে, মজি থাকিব নালাগে। আৰু সেইকাৰণে মদালচাৰ প্ৰতিগৰাকী সন্তান সন্যাস হৈ গুচি গ'ল অৰণ্যলৈ। এদিন ৰজাই পত্নীক সুধিলে যে হে মহাৰাণী, তুমি জন্ম দিয়া প্ৰতিটো সন্তানেই দেখোন অৰণ্যলৈ গুচি গ'ল, এতিয়া আমাৰ ৰাজকাৰ্য কোনে চম্ভালিব? তেতিয়া মদালচাই কৈছে, হে মহাৰাজ, যদি আপোনাৰ এনেকুৱাই ভাৱনা আছিল মোক আগতেই ক'ব লাগিছিল। মোৰ কিন্তু এনেকুৱা ভাৱনা নাই যে এই বিশাল সাম্ৰাজ্যৰ অধিকাৰী হৈ বিষয় বাসনা সুখত মোৰ সন্তান মজি থাকিব, এনেকুৱা বাঞ্ছা মই কৰা নাই। মই এনেকুৱা বাঞ্ছা কৰিছোঁ যে মোৰ গৰ্ভত জন্ম হোৱা সন্তানটোৱে ইয়াৰ পিছত যাতে আৰু দ্বিতীয় কোনো মাতৃৰ গৰ্ভত যাতে জন্ম হ'ব লগা নহয়। মোৰ এয়া সংকল্প আৰু এগৰাকী মাতৃৰ পুনৰূপী জননম, পুনৰূপী মৰণম, পুনৰূপী জননী যথাৰে চয়নম, এই ব্যৱস্থাটোক মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই নস্যাত কৰি থৈ গৈছে। আমাৰ ইয়াতে নাম হৈছে, পালনাম হৈছে, ইয়াত গাইছে, ভগৱন্ত ভুজিয়া জনম বাহু রাবে হে ভাবক ভাই, ভজ ভগবন্ত ভক্তি ভাবে, ভগবন্ত ভুজিয়া জনম বাহুরাওয়ে। বাহুরাওয়ে শব্দটোর অর্থ হল জন্ম রোধ করা। ইয়াক কি বুলি কয়? নিবৃতি মার্গ বুলি কয়। প্রবৃতি আর নিবৃতি দুটা মার্গ আছে, এটা আগম বুলি কয়, এটা নিগম বুলি কয়। মহাপুরুষ শঙ্করদেব গুরুজনায়, মহাপুরুষ মাধবদেব গুরুজনায়, শ্রীমদ দামোদরদেব গুরুজনায়, শ্রীমদ হরিদেব গুরুজনায়, এই পরম পুরুষ সকলে কিন্তু আমাক নিবৃতি মার্গটা দেখাই থৈ গৈছে, যাতে আমি এই জন্ম পার হয়ে গেলে আৰু যাতে 84 লক্ষ নরক জুনি আৰু যাতে আমি পরিভ্রমণ করবলগিয়া ন। আৰু হিয়ার ইয়াত সেইকাৰণে ভাগৱতৰ আজি তাৎপর্য উলিয়াইছো মই, এইকাৰণেই যে আপোনালোকে ইয়াতে 4 দিন পালনাম গালে ইয়াৰ তাৎপর্য কি জানিব লাগিব। কিয় গালে? মাত্র ইয়াত অতিব সুন্দরকে এটা পেন্ডেল বনাইছে মই দেখিছো। মই অসমৰ বিভিন্ন জায়গাত অনুষ্ঠান কৰিবলৈ গলো, কিন্তু এটা পালনাম এভাগীৰ কাৰণে ইমান আটক ধুনীয়া পেন্ডেল মোৰ জীৱনত মই এই প্ৰথম দেখিছো। ইমান পৰিকল্পিতভাৱে নিৰ্মাণ কৰিছে আপোনালোকে এই পেণ্ডেলভাগ যে মই আচলতে অভিভূত হৈ গৈছোঁ। ইমান সুপৰিকল্পিতভাৱে এখন পথাৰ সাক্ষাৎ বৈকুণ্ঠপুৰীলৈকে ৰূপান্তৰ হৈ গৈছে। গতিকে এই যে আপোনালোকে আয়োজন কৰিছে, ইয়াৰ ফলত কাইলৈ কিন্তু এই পেণ্ডেল ভাঙি যাব, এই জিকমিকা লাইটবিলাক নুমাই যাব, ইয়াৰ পৰা গুৰু আসনভাগ লৈ যাব, ইয়াত সকলো আগৰ নিচিনা স্বাভাৱিক এখন পথাৰ হৈ থাকিব। কিন্তু এই 4 দিনৰ ফল আপোনালোকে কি পালে যদি অংক কৰে, তেতিয়াহ'লে এই হিচাপটোহে আটাইতকৈ আচল হিচাপ হ'ব। সেই হিচাপটো কিন্তু ইয়াত দিছে আপোনালোকে, মই যিখিনি সময় অনুষ্ঠান কৰিম এই হিচাপ ওলাব ইয়াত। সেইকাৰণে ইয়াত কৈছে ভাগৱত তাৎপৰ্যৰ ঘোষাত, ভাগৱতত মহাপুৰুষ শংকৰদেৱে কৈছে, হেন কথা মনে ধৰি জ্ঞানতো কৰ্মটো কৰি কীৰ্তনকো কৰিবা আদৰ। জ্ঞান মাৰ্গ, কৰ্ম মাৰ্গ, এই সমস্ত মাৰ্গসমূহকে শ্ৰেষ্ঠ মাৰ্গ বুলি ভকতি মাৰ্গক প্ৰতিপন্ন কৰিছে ভাগৱত শাস্ত্ৰ। এইকাৰণেই কৰিছে যে অন্যান্য মাৰ্গেৰে গ'লে আপুনি হয়তো সিদ্ধি লাভ কৰিব পাৰে, মই নকৰে বুলি নকওঁ, কিন্তু অত্যন্ত সুলভভাৱে যাবলগীয়া ৰাজমাৰ্গটো হ'ল ভক্তি মাৰ্গ। ইয়াত কেৱল শ্ৰৱণ কীৰ্তনকেই শ্ৰেষ্ঠত্ব প্ৰতিপন্ন কৰিছে। সত্যযোগে ধ্যান, ত্ৰেতাৰ যোগে যজ্ঞ, দাপৰে পূজা, কলিত হৰিৰ কীৰ্তন বিনাই আৱৰ নাহিকে দুজা। কলিত কেৱল হৰি নামেই সাৰ, হৰিৰ নাম, হৰিৰ নাম,
हरिर नामैव केवलम कलु नास्ति नास्तव्य नास्तव्य गतिर अन्यथा कलिर जुगत हरि नाम व्यतिरेके आरु अन्य गति नाय आपनलके जाने जे आजि यात मय बुहा ए रिजु पाठक एकेबारे अहोमर नामनि लुरा मोर घर गोवालपुरा जदिउ गुवाहाटीत बास करु ओरिजिनल मोर घर गोवालपुरा गोटे गोवालपुरा एकदम नामनि अहोमर लुरा आरु एकेबारे उजनी आहोम रजार कृतित्वरे भरपूर होय थका शिवसागर बासी राइजक भागत कथा कबले लैछि आमार भाषाबिलाको बड़ शुवला नहय आमी नामनिर मानु किन्तु আপনালকে যিমান খুদি কণ্ঠেৰে ফুলা কথা কব পাৰে আমি বৰ আচৰিত হৈ যাওঁ ভাল লাগে ভাবিলে কিন্তু আমাৰ ফালে তেনেকে কব নোৱাৰে কিন্তু হৃদয়বিলাক অৱশ্যে বৰ সুকুমল আৰু তেনেকে আমি মানুহক অভিবাদন কৰোঁ গোৱালপাৰা ভাষা ক'লে আপোনালোকে হয়তো বুজিবলৈ অসুবিধা হ'ব কিন্তু প্ৰতিমা পাণ্ডে বৰুৱাৰ গান আপোনালোকে শুনিছে তাত বাইদেৱে গাইছে কি ধুনীয়াকে কৈছে যে এই জীবনটোর লগত মিলাই পেলাই কৈছে দিনে দিনে খুশিয়াহ পহরিবে রঙ্গিলা দালানে হেরে মাটি গোসাই যে কোন রঙ্গে দিনে দিনে খুশিয়া পড়বে খুশিয়া মানে খহি পড়ব দালান দালান মানে ঘর আমি যে বিল্ডিং বিলাক বনাও আমার ইঞ্জিনিয়াৰবিলাকে কৈ দিয়ে যে 99 ইয়াৰ্ছ এইটো থাকিব 100 বছৰ থাকিব তাৰপিছত লাহে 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 এইটো স্খলন হ'ব 100 বছৰৰ দিনা ঘৰটো ব্লাষ্ট হৈ যায় নেকি আজি 100 বছৰ হৈ গ'ল ঘৰটো একদম বোলে ভাঙি ছিঙি গ'ল নাযায় বনোৱাৰ দিনাৰ পৰাই তাৰ তিল তিলকে স্খলন আৰম্ভ হৈ যায় আৰু আমিও যিদিনাখনেই জন্ম হৈছোঁ পৃথিৱীত জন্মৰ লগতে উপজে মৃত্যু ভাগৱতত লিখা আছে দশম স্কন্ধত জন্মৰ লগতে উপজে মৃত্যু জন্মৰ লগতে মৃত্যু উপজি আহে তিল তিল তিলকে মৃত্যুৱে মানে চূড়ান্ত সত্য নিয়তিয়ে আপোনাৰ আয়ুসকাল ক্ষণে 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 কাহি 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 লৈ যায় সেইকাৰণে কৈছে যে জীৱন কচুপাতৰ পানী মহাপুৰুষে সেইকাৰণে লিখিছে ধন জন জীৱন যৌৱন অথিৰয়ে হু সংসাৰ পুত্ৰ পৰিবাৰ হবহি করবু কাহেরি খার প্রাণ রাখবি মোর মহাপুরুষক যেটা খবর দিছিল কোনোবাই যে হে গুরুদেব তোমার সন্তান জন্ম হয়েছে পুত্র সন্তান আমি হলে মিঠাই বাতিল হতে খাই ল মোর সন্তান জন্ম হয়েছে লোড়া সন্তান কিন্তু গুরুজনাই বৰগীত লিখিছে অথিৰ জন জন অথিৰ যৌৱন অথিৰ এই সংসাৰ আমাৰ সমাজত এতিয়াও ধৃতৰাষ্ট্ৰৰ নিচিনা পিতৃ বহুত আছে যিবিলাক পিতৃয়ে নিজৰ সন্তানৰ দুখবিলাক নেদেখে আৰু দেখিও নেদেখা হৈ থাকে কোনোবাই যদি দেখুৱাই দিয়ে কেনেবাকে যে আপোনাৰ ল'ৰাই কিন্তু অলপ এনেকুৱা কৰি আছে দেই মোৰ চকুত পৰিছে সেই মানুহজনকে উভতি বেয়া পাব কিয় মোৰ ল'ৰাটোক আপুনি বেয়াকৈ ক'ব যাৰ ফলত এই ধৃতৰাষ্ট্ৰ সদৃশ পিতৃবিলাকৰ চূড়ান্ত মূৰ্খামিৰ কাৰণে তেওঁলোকৰ জীৱন তিল তিলকৈ ধ্বংস হৈ যায় কিন্তু এইসকল ব্যক্তিৰ এটা আটাইতকৈ ডাঙৰ চৰিত্ৰ আছে এওঁলোকে আনৰ ল'ৰা ছোৱালীৰ কিন্তু দুৰ্গুণ বৰ ভালকৈ দেখে নিজৰ ল'ৰা ছোৱালীবিলাক নেদেখে গতিকে আমিবিলাকে সাৱধান হ'ব লাগে নিজৰ ল'ৰা ছোৱালীৰ ওপৰত তীক্ষ্ণ দৃষ্টি পিতৃ মাতৃয়ে ৰাখিব লাগে কাৰণ এই সন্তান জন্মিছে ই আপোনাক জগতত দুষ্কৃতিকাৰী হিচাপে আপোনাক পৰিচয় দিয়াব পাৰে আৰু সজ্জন হিচাপে পৰিচয় দিয়াব পাৰে সেই সন্তানৰ কৰ্মৰ ওপৰত নিৰ্ভৰ কৰিব সৎ সন্তান হ'লে আপোনাৰ কাৰণে ভাল আৰু অসৎ সন্তান হ'লে আপোনাৰ জীৱন সিমানতে ব্যৰ্থ হৈ যাব সেইকাৰণে কৈছে দিনে দিনে খচিয়া পৰিবে ৰঙীলা দালানৰ মাটি
যেনেকে রংগিলা বিল্ডিং এটা দিনে দিনে খহি যায় আধ্যাত্মিক জগতত এই শরীরটো ইউ এদিন লাহে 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 খহি যায় প্রভু কলায়কসকল মই পিন্ধি থকা চশমাযোৰ মোৰ জন্মৰ দিনাই মই পিন্ধি অহা নাছিলোঁ কিন্তু লাহে লাহে লগাবলগীয়া হ'ল কেইদিনমান পিছত হয়তো আৰু কেইবছৰমান গ'লে কাণতো এটা পিন্ধিব লাগিব শুনিবলৈ তাৰমানে দিনে দিনে ইন্দ্ৰিয়ৰ স্খলন ঘটি গৈ থাকে সেইকাৰণে কি বুলি কৈছে আমাৰ গোৱালপৰীয়া সংগীতত বান্ধিছেন ঘৰ ভিথা মিছা দন্দে বাজে গোসাই জি কোন রঙে উদিনে দিনে খসিয়াহ পহরিবে রঙ্গিলা দালানের মাটি গোসাই জি কোন রঙে স্বামীরও সাহনি বান্ধে বান্ধে তার জোড়া হারের ঘর মানে হারর দ্বারা নির্মিত হয়েছে ঘরটো আর সামরার দ্বারা সাওনি দিয়া হয়েছে আর বান্ধে বান্ধে জোড়া হারে হারেরও ঘর খানি স্বামীরও সাহনি বান্ধে বান্ধে তাহার জোড়া আরে তাহারো তহলে ময়রা ময়ূরী তাহারো তহলে ময়রা ময়ূরী শূন্যে উড়ায় তারা গোসাই যে কোন রঙে দিনে দিনে খসিয়াহ পহরিবে রঙ্গিলা দালানের মাটি গোসাই যে কোন রঙে বাল্য না কাল গেল হাসিতে খেলিতে যৌবন কাল গেল রঙে শিশুকাল উমলোতে গুছি গল আর যেটা যৌবন কাল আহিল মৌজ মস্তি আর খাও পিও মস্ত কর আর একু নাই তারপর কি হব হারে বাল্য না কাল গেল হাসিতে খেলিতে যৌবন কাল গেল রঙে ওয়াহারে হে বৃদ্ধ না কাল গেল ভাবিতে চিন্তিতে বৃদ্ধ না কাল গেল ভাবিতে চিন্তিতে গুরু ভোজিবে কোন কালে গোসাই যে কোন রঙে উদিনে দিনে খসিয়াহ পহরিবে রঙ্গিলা দালানের মাটি গোসাই যে কোন রঙে বান্ধিছেন ঘর ভিথা মিথা দন্দ বাদে গোসাই যে কোন রঙে দিনে দিনে খসিয়াহ পহরিবে রঙ্গিলা দালানের
মাটি গোসাই দে কোন রঙে রঙিলা দালানের মাটি গোসাই দে কোন রঙে রঙিলা দালানের মাটি গোসাই দে কোন রঙে এটা বৃদ্ধকাল হলে ভাবো আর যে কিবাটা করব লাগিব কিন্তু যৌবন কালতে করব লাগিছিল ধৰিও কুমাৰ কালে ভাগৱত ধৰ্ম ইয়াত ভাগৱত লিখিছে যে জীৱনৰ সৰ্বশ্ৰেষ্ঠ কৰ্ম সৰ্বোত্তম যিটো কৰ্ম কৃষ্ণত নৰপিলা যাবে সিও হলে সকলো বিফল জীৱনৰ সৰ্বোচ্চ কৰ্মটোৱে হল ঈশ্বৰৰ প্ৰতি সমৰ্পিত মনোবৃত্তি ভগৱানৰ ওচৰত যেতিয়ালৈকে আপোনাৰ সমৰ্পিত নহয় আপুনি তেতিয়ালৈকে আপোনাৰ জীৱনৰ সৰ্বশ্ৰেষ্ঠ কৰ্মটো ৰৈ থাকিল গতিকে ভগৱানৰ ওচৰত সমৰ্পিত হোৱাৰ অৱস্থাটোকে শৰণ বুলি কয় তালব্য স যোগ ৰ যোগ মূৰ্ধন্য ন তিনিটা এতিয়া আমাৰতো সকলোৱে শৰণ লয় বোলে আপুনি শৰণ লৈছেনে বোলে হয় প্ৰভু আমাৰ লৈ থোৱা হৈছে আচলতে তেওঁ ঠিকেই কয় শৰণভাগ লৈ থৈ দিয়ে ক'ৰবাত সেইভাগ যে জীৱনত প্ৰয়োগ কৰিব লাগে প্ৰতিনিত্য সেইটো নকৰে শৰণ ল'লে আৰু থৈ দিলে বাছ কোনো শৰণ লৈ থৈ দিয়া বস্তু নহয় বাস্তৱিক জীৱনত তাক প্ৰয়োগ কৰা দিয়ে সেইকাৰণে কৈছে তালব্য স মানে হ'ব শৰীৰটো ৰ অৰ্থে ৰমন আৰু মূৰ্ধন্য ন অৰ্থে আনন্দ আপোনাৰ এই শৰীৰটোত যেতিয়ালৈকে আনন্দ বস্তুৱে ৰমন নকৰে তেতিয়ালৈকে আপুনি শৰণেই নহয় মানে ভিতৰৰ পৰা আনন্দ জাগৃত হ'ব লাগিব আনন্দ কেতিয়া হ'ব আপুনি জীৱনত যি পাইছে তাতেই সন্তুষ্টি হ'বলৈ আপুনি জানিব লাগিব সন্তোষম পৰম সুখম সন্তুষ্টিটো জগতৰ শ্ৰেষ্ঠ সুখ একাদশ স্কন্ধত কৃষ্ণ উদ্ধৱ সংবাদত ভগৱান কৃষ্ণ উদ্ধৱে সুধিছিলে যে হে প্ৰভু সুখ কাক বোলে জগতৰ সুখ সুখ বুলি মানুহ বলিয়া সুখৰ নেদেখে মোক সুখ সুখ বুলি পায় দুখৰ উপৰি দুখ মানে সুখৰ পিছে পিছে দৌৰাতে দৌৰাতে কেৱল দুখেই পায় কিন্তু একাদশ স্কন্ধত কৃষ্ণ পুৰুষে উদ্ধৱৰ আগত সুখৰ সংজ্ঞা দাঙি ধৰি ক'লে কি বুলি সন্তোষম পৰম সুখম সন্তুষ্টিটো জগতৰ শ্ৰেষ্ঠ সুখ মই যিমানখিনি দিছা প্ৰভু মোক তুমি মোৰ যোগ্যতাতকৈ তুমি মোক বেছিকৈ দিছা তাৰ কাৰণে তোমাৰ ওচৰত মই কৃতজ্ঞ আৰু যিবিলাক দুখী ব্যক্তি তেওঁলোকে কেৱল নোপোৱাৰ বেদনাতে সৰ্বস্ব জীৱন অতিবাহিত কৰে যে মই আৰু পাব লাগিছিল মই দেখোন নাপালোঁ মই মোৰ দেখোন নহ'ল জীৱনত একো এনেকুৱা নোপোৱাৰ বেদনাই তেওঁলোকক খেদি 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 এটা সময়ত তেওঁলোকৰ মৃত্যু হয় আৰু মৃত্যু হ'লে ছফুট মাটিত তেওঁলোকক সৎকাৰ কৰি দিয়ে আৰু জীৱনৰ সৰ্বোচ্চ তাতেই শেষ হৈ যায় কিন্তু যিবিলাক ব্যক্তিয়ে সন্তুষ্টিৰ জীৱন অতিবাহিত কৰিলে তেওঁলোকে জীৱনত সন্তুষ্টিৰে এইখন জগত এৰি গুচি যায় আৰু তেওঁলোকৰ সন্তুষ্টিয়ে দহজনক আৰু সন্তুষ্টি হ'বৰ কাৰণে প্ৰেৰণা দি থৈ যায় আৰু সেইকাৰণে কৈছে যে নিন্দিত সকাম কৰ্ম তাৰো কি কহিব কথা দেখা হৰি ভকতিৰ বল ভক্তিৰ বল এইটোকে দেখুৱাইছে যে নিন্দিত আৰু সকাম কৰ্মৰ কথা মই ক'বলৈ নাযাওঁ কিন্তু জীৱনৰ সৰ্বোত্তম কৰ্ম অৰ্থাৎ ঈশ্বৰৰ ওচৰত সমৰ্পিত হোৱাটো জীৱনৰ সৰ্বোত্তম কৰ্ম এই কৰ্ম যদি ভগৱানৰ দুখানি অভয় চৰণত কোনোবাই কৰিলে তেতিয়াহ'লে তেওঁৰ জীৱন ধন্য হৈ গ'ল এতিয়া কৰিম কেনেকৈ মহাপুৰুষ মাধৱদেৱে লিখিছে ও মই মোৰ সমতি নজানো তাৰ উপায় মই আচলতে উপায় নাজানো কি কৰিম কিমতে ভকতি কৰিব তোমাত হৰি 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 হৰিয়ে ও মই মোৰ সমতি নজানো তাৰ উপায় ও মই মোৰ সমতি নজানো তাৰ উপায় কিমতে ভকতি কৰিব তোমাত হৰি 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 হৰিয়ে
निश्चित हो थाकिलो भगवान तुम कृपार सगर एक कथा मैं जानो तुम दयालु तुम भक्त के वंचित नकरा तुम पतित पावन गति के मोर निचना पतितक तुम चरण छत्र छाय मूक कृपा करा ये भगवान दुखानी छत्र चरण छत्र छाय ठाय विचरा हल ये शरण व्यवस्था ই অন্তঃকৰণৰ ব্যৱস্থা আনুষ্ঠানিকভাৱে কোনোবা এগৰাকী সত্ৰাধিকাৰ বা শৰণাচাৰ্যৰ ওচৰত কেৱল গুৱাপান দণ্ড অৰিহণা বস্ত্ৰ আগবঢ়ালেই শৰণ লোৱা নুবুজায় শৰণ অন্তঃকৰণে ভগৱানৰ দুখানি অভয় চৰণ ছত্ৰ ছায়াত ঠাই দিব পাৰিব লাগিব তাতকৈ ডাঙৰ কথা কি জানে প্ৰভু কলে ভগৱানৰ যি মূৰ্তি বাংময় মূৰ্তি সামৰ্থ্য গুৰুসকলে শিষ্যসকলৰ হৃদয়ত আঁকি দিব পাৰিব লাগিব আঁকি অংকন কৰিব লাগিব একোট একোটকৈ আৰু সেই অংকিত ছবি হৃদয়ত লৈ ভক্তসকলে নাম জপ কৰিব নাম জপতকৈ আৰু শ্ৰেষ্ঠ বস্তু জগতত একো নাই গতিকে নাম জপ যেতিয়া কৰিব ঈশ্বৰক হৃদয়ত ভগৱানৰ চিন্তা কৰি আৰু সেইটোৱেই হ'ব তেওঁৰ মুক্তিৰ একমাত্ৰ পথ সেইকাৰণে মহাপুৰুষে লিখিছে কীৰ্তনত
ভাই মুখে বুলারাম হৃদয়ে ধরা রূপ এতে কে মু কুতি পাইবা কহিলো সো রূপ ভাই মুখে বুলারা মুখে রাম বুলা আর হৃদয়ত রূপ ধরা আপনার হৃদয়ত ঈশ্বরের রূপটো কোনে অঙ্কন করে দিব এতিয়া আপনার হৃদয়ত যিগৰাকী ব্যক্তিয়ে যিগৰাকী পুরুষে হৃদয়ত ঈশ্বরৰ রূপ অঙ্কন করে দিব পাৰে তেওঁই আপনার জীবনের গুরু আর তেওঁই আপনাক সেই উৎকৃষ্ট মার্গ প্রদর্শন করব আর আপনি নিশ্চিতভাবে এদিন এই মানবী জনম সামফল করব পাৰিব সেইকাৰণে ভাগতৰ পরবর্তী পদত খুব সুন্দরকে কৈছে হীরাম বর্ণাশ্রম ধর্ম যত তপস্যা আসরে ব্রত ওই তু নুহে কুপুরু সার্থ সম্পত্তি কৃতির কাজে করে মহাপরিশ্রম শুনা কহু ইতু পর মার্থ আর কে খবর গুণ নাম শ্রবণ কীর্তন করে তাক যা শুনন্তে সাদরে ও এতেকে কৃষ্ণর পাদ পদ্ম নপাখরিয়ার অচিরকালতে ফল ধরে মানুহে সম্পত্তি আর কৃতিত্ব অর্জন করবর কারণে অনেক কর্ম করে কিন্তু ঈশ্বরের গুণনাম যদি কোনোবা এনেকে গায় আর সেই কীর্তন যদি অত্যন্ত শ্রদ্ধাপূর্বক কোনোবাই শ্রবণ করে তেতিয়ালে তেওঁ কৃষ্ণৰ চৰণ পদ্ম অতি সোনকালেই প্রাপ্ত হব তেওঁৰ জীৱনত আৰু ভক্তি তেওঁৰ জীৱনত সোনকালেই ফল ধৰিব ভাগৱতৰ বাণী দেই আমি কোৱা নাই আমাৰ নিচিনা মূৰমতি কোৱাৰ অধিকাৰ নাই কিন্তু শ্ৰীমদ ভাগৱত শাস্ত্ৰ এই কথা বৰ্ণন কৰিছে আজি ইয়াতে যিসকল লোকে পৰম শ্ৰদ্ধাৰে ভাগৱত কথা শুনিবৰ কাৰণে ইয়াত উপস্থিত হৈছে এই যে শ্ৰদ্ধা আপোনালোকৰ কৃষ্ণ কথা শুনাৰ প্ৰতি আপোনালোকৰ যি হাবিয়াস এই শ্রদ্ধায় আসলতে আপনার জীবনত ফল ধরবলে আরম্ভ করব ভগবানের কৃপারে আপনার সকলো সমৃদ্ধ হব আমি ভগবানের ওসর প্রার্থনা করছো হে ভগবান ইয়াত যিমান সকল লোক আহি কৃষ্ণ গুণকীর্তন গাবর কারণে বা কৃষ্ণ গুণানুকীর্তন শ্রবণ করবর কারণে তেওঁলোকে আহি ইয়াত উপস্থিত হয়েছে সমস্তকে তুমি কৃপা দৃষ্টি করা আর সেই কারণে কৃষ্ণ নাম মায়ার সমুদ্রত থাকি পেলায় কৃষ্ণ নাম যদি নোলাকে কোনোবাই থাকে তেতিয়ালে তেওঁৰ জীবন বিফল হৈ যাব আমাৰ কামৰূপী লোকগীতত বৰ ধুনীয়াকে গাইছে মায়াতে মুজিয়ামন্ত বিকাইলি জীব কৃষ্ণ বুল মন তই হরি বল মন কৃষ্ণ বল মন তই হরি বল মন মায়াতে মজিয়া মন তই বিকাইলি জীব কৃষ্ণ বল মন তই
Hari bol
পৃথিবীত রামর মন্দির যিমান আছে হনুমানর মন্দির তাতকে বেশি আছে ভারতবর্ষ বহুত আচরিত কথা ইমান পরাক্রমী হওয়ার পিছতো গোস্বামী তুলসীদাসে তো হনুমানের সম্পর্কে বর্ণন করবলে যাওতে কেছে যাওতে কৈছে যে বুদ্ধিমতাম বরিষ্ঠম জ্ঞানী নাম অগ্রগণ্য হোক পৃথিবীত জ্ঞানী সকলের ভিতর এক নম্বরত যার নাম হিসাব করা হয় হনুমান বুদ্ধিমতাম বরিষ্ঠম বুদ্ধিত পরম বরিষ্ঠ অতুলিত বলধাম ইমান শরীরত শক্তি আছে যা কারো শক্তির তুলনা করব নয় কাজিরঙার ভিতর থাকা গুণা মহ কেটা যে আছে তেনকা এহেজারটা গুণা মহর শক্তি এটা মাতঙ্গর এটা হস্তির গাত থাকে তেনকা এহেজারটা মাতঙ্গ হস্তির শক্তি ইন্দ্রর ঐরাবতত থাকে ইন্দ্রর হাতি দুটাতে থাকে আর তেনকা এহেজারটা ঐরাবতর শক্তি ইন্দ্রর বাহুত থাকে আর তেনকা সহস্র সহস্র ইন্দ্রর বাহুবলর শক্তি হনুমানের এডাল নোমর গুরুত থাকে ইমান বাহুবলী আর ইমান বাহুবলী আর পরাক্রমী হওয়ার পিছতো হনুমান কিন্তু প্রভু রামর চাকর দাস হিসাবে রামর তেও কাম করেছিল আর আমি পৃথিবীত সামান্য শক্তিমন্ত হওয়ার পিছত দুটামান পয়সা যেটা আমার হয়ে যায় কাহাক গণয় নাহি কাহাক মানয় নাহি অহংকারের পর্বতত এনেকে উঠি থাকু যে তারপর যেন আর নামিবই নুখোজো কিন্তু মনত রাখিব প্রভু অকল পৃথিবীর আজিলেকে কোনো ব্যক্তি অহংকারের পর্বতত তিষ্ঠি থাকিব পৰা নাই সি যিমান উপরলে উঠিব আর যিমান উপরপরা পড়ব তার একশনটা সিমান বেশি অলপ তলরপরা পড়লে কমকে দুঃখ পাব যিমান উপরপরা পড়ব তার কষ্টটো বেশিকে পাব রামচন্দ্র যেটা যুদ্ধ করবলে গৈছিল যুদ্ধক্ষেত্র প্রভু অকল শুনিব রামচন্দ্র যেটা যুদ্ধ করবলে গৈছিল খালি ভরিরে গৈছিল হাত পাদুকাও নাই কোনো বাহন নাই আর পরাক্রমী দুষ্ট রাবণ যেটা যুদ্ধ করবলে আইছিল পুষ্পক রথত উঠি আইছিল তাকে দেখি বিভীষণর খুব দুঃখ লাগিছিল হায় হায় জগতের ঈশ্বর প্রভু রাম পরম দুরাচারী রাবণ আজি পুষ্পক রথত সুসজ্জিত হয়ে আছে অহংকারী রাবণ আর তুমি জগতের ঈশ্বর আজি তুমি খালি ভরিরে যার চরণ পদ্ম মানে পদুম ফুলর দরে আমার মিথিলার ফলে খুব ধুনিয়াকে গায় যেটা সীতা দেবী হেরিলে গৌরী পূজন পধারে সখি জনক লালি তাত ধুনিয়াকে কইছে মানে গৌরী পূজা করবলে কইছে সীতায় তার পিছতে রামক সাক্ষাৎ পায় তাত তেও সীতার বাগিচাত প্রবেশ করবলে যাওতে তেও বাগিচাত প্রবেশ করবলে দিয়া নাই বাগিচার মালিকে মালিয়ে কিয় যে হে প্রভু তোমার দেখুন চকুকেটাও পদুম ফুলের দরে মুখখনও পদুম ফুলের দরে হাতর তলুয়া দুখন পদুম ফুলের দরে চরণযুগল পদুম ফুলের দরে গতি এটা সকলো ফুলের ভুমরাবিলাক আহি তোমার তাতে মন্দ্রাবলে আরম্ভ করব গতি তোমাক যাবলে অনুমতি দিয়া নহব বিভীষণে কান্দিছে যে হায় হায় মোর প্রভুর চরণযুগল কিমান সুকোমল প্রতিটো তপ্ত বালিত পড়া রামর খোঁজ যেন বিভীষণের হৃদয়ত পড়ছে নবকঞ্জ লোচন কঞ্জ মুখ কর কঞ্জ পদ কঞ্জারুণম শ্রীরামচন্দ্র কৃপালু ভজ মন হরণ ভব ভয়দারুণম নবকঞ্জ লোচন কঞ্জ মুখ কর কঞ্জ পদ কঞ্জারুণম ভজ দীন বন্ধু দীনেশ দানব দৈত্য বংশ নিকন্দনম রঘুনন্দয়ানন্দ কন্দ কৌশল ছন্দ দশরথ নন্দনম ভয়
সম্পূর্ণ গালোহেতেন কিন্তু সময়ে মুখ তাগিদা করে আছে হরণ ভব ভয় দারুণম তোমার শরণ পঙ্কজ এই দারুণ সংসারের মুক্ত করব তোমার শরণ যুগল পদুম ফুলর নিচিনা গোস্বামী তুলসীদাসে তো রামচন্দ্র বর্ণনা করবলে যাওতে আমার হৃদয়ত ভগবানের প্রতি ইমান প্রেম জন্মে না জন্মে মোর সন্দেহ হয়ে যায় তোমাক চলত রামচন্দ্র বাজত পেজনিয়া তোমাক চলত রামচন্দ্র তোমাক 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 চলত রামচন্দ্র বাজত পেজনিয়া তোমাক চলত রামচন্দ্র শেষর ফলে কইছে কইছে যে হে প্রভু তোমার সৌন্দর্য ইমান বিতুপন তোমার ছবি ইমান সুন্দর যে তো বর্ণনা করব না তুলনায় করব না গতি প্রভু কল আমি যেগুলি ঈশ্বর পুরুষক ভজনা করো সেই ঈশ্বর পুরুষের রূপ যদি প্রেমেরে একদম পুলকিত হয়ে হৃদয়ত তেওঁৰ প্রতি বিলীন হয়ে যাব নোৱাৰে তেতিয়াহলে আপনি ভক্তি রাজ্যত এখোজো দিব পৰা নাই গোপী সকলে সেইটো কারণে ভগবানের প্রতি দৌড়ি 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 গিয়ে আত্মসমর্পণ করেছিল এই রাস আহি আছে মই ছত্তিশগড়ত যেতিয়া গৈছিল ছত্তিশগড়ের মানুহবিলাক পাগল হয়ে যায় রাস নৃত্যত তেওঁলোকে কেনেকে গায় বাজাকে বংশী বিরিজ মারে ইমন মোহনা একদম তোরি রাজ রচায়ে তাইহানা বাজাকে বংশী বিরিজ মারে ইমন মোহনা একদম তোরি রাজ রচায়ে তাইহানা একদম তোরি রাজ রচায়ে তাইহানা হে ভগবান তোমার শরণত পিন্ধি থাকা সেই নুপুরবিলাক বজায় বজায় তুমি রাস রচনা করেছা শরণ সলাই নুপুর বজাই মধুর মধুর হাকা গোপাল গোয়ালি পারাতে না ভগবানের চরণ যুগলত সন্নিবিষ্ট হয়ে থাকা যে নুপুর আর উজন্তি এইবিলাক বেদ স্বয়ং বেদ প্রকাশিত হয়ে থাকে তার মূর্তিমান হয় আপনাদের জানি আচরিত হব যে আমি যে অলঙ্কারব এনেকে পিঁধিছ এই অলঙ্কারব আমার কারণে আসলে হারমাল ওজন এইব গাঁথি গাঁথি আমি ওলমাই লো এই অলঙ্কারব আমি আসলে কেবা কেবা বিরক্তিও লাগে মানে এইবর পিঁধিবলে মন না যায় কিন্তু ভগবানের শরীর যা অলঙ্কার অলঙ্কৃত হয়ে থাকে এইব ভগবানে কেউ নিজে পিঁধা নাই মনত রাখব সেই অলঙ্কারবিলাক ভগবানের শরীর নিজে নিজে গিয়ে অলঙ্কৃত হয়েছে সেই কারণে প্রত্যেকটা অলঙ্কারে ভগবানের একো একটা তত্ত্ব আর সেই বর্ণন করবলে বহুত সময় লাগবে মুক্তি নির্দিষ্ট সময় খুব কম সময় থাকি কিন্তু এটা দি থাকি যাও গোপন সত্য এটা যেটা আমি ভজনীয় ভক্তসকলক কম সেইটা হল কি যে ভগবানের চরণের আঙুলিত থাকা যা উজন্তি নুপুর ঘোরর যা পিঁধিছে সেইব স্বয়ং বেদ নিজে নিজে অলঙ্কৃত হয়েছে তার সেইকাৰণে ভগবানের চরণ যেতিয়া চলে তেতিয়া বেদ ঘোষ হয় নিজে নিজে আর সেইকাৰণে ভকতে এইবিলাক শুনি সন্তুষ্টি হয় ভকতর ধন তুজু অরুণ চরণ ভগবানের ভক্তসকলের কারণে পরম সম্পত্তি হল তেওঁর চরণ যুগ ভগবানের চরণ যুগ গতি ভগবানের চরণ সমর্পিত হব পৰাটো পৃথিবীর আটাইতকৈ ডাঙর কথা সেই চরণের ধ্বনি নুপুর শুনব পৰাটো পৃথিবীর আটাইতকৈ ডাঙর কথা গতি যি কি নহওক প্রভুসকল মোর অনুগামী ইয়াত বহুত আহিছে বহুতক লগ পাইছো আর ইচ্ছা করলে শেষত মই আকৌ লগ করিম কোনোবাই যদি ইচ্ছা করে অল সময় থাকিম কিন্তু শিবসাগরের নিচিনা এখন ঐতিহাসিক স্থানত মোর নিচিনা এগারী মূঢ়মতির ইমান অনুরাগী আছে বলে জানি আজি জীবন ধন্য হল আসলে সঁচাকে গতি হয় হয় গতি আপনাদের কৃষ্ণ কথা আসলে মোর অনুগামী নহয় আপনাদের কৃষ্ণ কথার অনুগামী এইবুলি লব
ভগবানৰ কথাৰ অনুগামী, ভাগৱতৰ কথাৰ অনুগামী। ভাগৱত এনেকুৱা এখন শাস্ত্ৰ যি শাস্ত্ৰই মানুহৰ হৃদয়ত ভক্তি জাগ্ৰত কৰি দিব পাৰে। সেইকাৰণে ভাগৱত ব্যতিৰেকে অন্য কোনো শাস্ত্ৰ শুনাৰ প্ৰয়োজন নাই বুলি শাস্ত্ৰই কৈছে। যস্মিন শাস্ত্ৰী বা পুৰাণে হৰি ভক্তি ন দৃশ্যতে শ্ৰোতব্যম নৈব তৎ শাস্ত্ৰম যদি স্বয়ং ব্ৰহ্মা বদেত। শ্ৰোতব্যম নৈব তৎ শাস্ত্ৰম যদি স্বয়ং ব্ৰহ্মা বদেত। ভাগৱত এনেকুৱা শাস্ত্ৰ যে ই ভক্তিৰ একমাত্ৰ উদ্ৰেককাৰী শাস্ত্ৰ। ভাগৱত কোনেও বিৰোচন কৰা নাই, প্ৰভু কল মনত ৰাখিব। ভাগৱত স্বয়ং ভগৱানে প্ৰকট কৰিছে নিজৰ হৃদয়ৰ পৰা আৰু ব্ৰহ্মাৰ হৃদয়ত। পোন প্ৰথমে চতুশ্লোকত জ্ঞানম পৰম গুজ্জম মেয়ত বিজ্ঞান সমন্বিতম স্বৰহস্যা তদংগচ্ছ গৃহান গদিতম মায়া। জ্ঞান বিজ্ঞান তদংগ ৰহস্য চতুশ্লোকৰ দ্বাৰা ব্ৰহ্মাৰ হৃদয়ত ব্যক্ত কৰি দিছে। ব্ৰহ্মা দিলা নাৰদক ইটো ফল ৰহস্যক, নাৰদে ব্যাসক আনি দিলা। নগৈলা তিলেক ভাগি ইডালে সিডালে লাগি শুকমুখে ভূমিত পৰিলা। শুকমুখে পৰীক্ষিতৰ নিচিনা এগৰাকী সৰ্বশ্ৰেষ্ঠ ৰজাৰ শ্ৰীমুখ মানে সন্মুখত শুকদেৱৰ দৰে এগৰাকী পৰম শক্তিবান গুৰু, সামৰ্থ্য গুৰু, তেওঁ ভাগৱত কথা ব্যক্ত কৰিলে আৰু আজি আমি পৃথিৱীত এই অমূল্য সম্পদ ৰাজি প্ৰাপ্ত হৈছোঁ। প্ৰভুকল মনত ৰাখিব যে পৰীক্ষিতৰ জীৱনৰ আটাইতকৈ পৰম সৌভাগ্য যে শুকদেৱৰ নিচিনা গুৰু তেওঁৰ জীৱনত তেওঁ প্ৰাপ্ত হৈছে, আৰু শুকদেৱৰ জীৱনৰো পৰম সৌভাগ্য যে তেওঁ পৰীক্ষিতৰ নিচিনা এগৰাকী সামৰ্থ্যশালী শিষ্য তেওঁৰ জীৱনত প্ৰাপ্ত হৈছে। সেইকাৰণে এটা কথা কৈ থওঁ, প্ৰভুকলাসকল, গুৰু প্ৰত্যেক মানুহে জীৱনত গ্ৰহণ কৰে, কিন্তু সামৰ্থ্য গুৰু প্ৰাপ্ত হোৱাজন বৰ ভাগ্যৱান। গুৰুতো অনেক আছে জগত, কিন্তু এগৰাকী সামৰ্থ্যশালী গুৰু জীৱনত প্ৰাপ্ত হোৱাটো সৌভাগ্যশালী ব্যক্তি তেওঁ, আৰু তেনেকুৱা সামৰ্থ্যশালী প্ৰপন্ন শিষ্য প্ৰাপ্ত হোৱাটো গুৰুসকলৰ কাৰণে জীৱনৰ পৰম সৌভাগ্য। গতিকে মই আশা কৰোঁ আপোনালোক প্ৰত্যেকে একোগৰাকী সামৰ্থ্যশালী গুৰু হওক, প্ৰত্যেকে একোগৰাকী সামৰ্থ্যশালী শিষ্য হওক। শংকৰ মাধৱৰ যেনেধৰণে মিলন হৈছিল আৰু এই অনুষ্ঠানে আপোনালোক সকলোকে ভক্তিমান কৰি তোলক, আৰু এই অনুষ্ঠানে যুগ যুগলৈকে কাললৈকে এই কৃতিত্বক বহন কৰি লৈ যাওক, সকলোৰে হৃদয়ত ভক্তি জাগ্ৰত কৰক। এইখিনি কথা আপোনালোকক সকলোৰে সন্মুখত আগবঢ়াই আমাৰ হ'ব পৰা সকলো দায় দোষ মৰিখন্ন বিচাৰি বাণীক বিৰাম দিব খুজিছোঁ, আৰু ভগৱানৰ দুখানী অভয় চৰণত প্ৰাৰ্থনা কৰিছোঁ। ইয়াত উপস্থিত হোৱা প্ৰতিগৰাকী ব্যক্তিকে প্ৰভু ভগৱন্তই পৰম সন্তোষেৰে ৰাখক, নিৰোগী কৰি ৰাখক, পৰম ভক্তিবান কৰি ৰাখক। আপোনাসবৰ সমস্তৰে কল্যাণ কামনা কৰি আমাৰ অনুষ্ঠান ইমানতে বিৰাম দিলোঁ। কৃষ্ণ।